নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ সহাৰি এখন ইউটিউব চেনেলৰ অন্য এটি ভিডিঅ' লৈ আৰু আজি এই ভিডিঅ'টোত আমি জানিম যে কেনেকৈ আপুনি ইউটিউব এপ্লিকেশ্যনৰ পৰা কোনো ধৰণৰ ভিডিঅ'ৰ পৰা অডিঅ'টো আপুনি সিম্পলি আপোনাৰ এণ্ড্ৰইড স্মাৰ্টফোনত ডাউনলোড কৰিব পাৰে কোনো ধৰণৰ এডিশ্যনেল এপ্লিকেশ্যন আপোনাৰ এণ্ড্ৰইড স্মাৰ্টফোনত ইনষ্টল নকৰাকৈ তেন্তে আহক বন্ধুসকল পলম নকৰি আজিৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ তাৰ কাৰণে প্ৰথমতে আপুনি আপোনাৰ এণ্ড্ৰইড স্মাৰ্টফোন ইউটিউব এপ্লিকেশ্যনটো অপেন কৰি ল'ব ইউটিউব এপ্লিকেশ্যনটো যেতিয়া নেকি আপুনি অপেন কৰিব তেতিয়া আপুনি ইউটিউব এপ্লিকেশ্যনটোৰ ভিতৰত যিটো গান বা যিটো ভিডিঅ' আপুনি ডাউনলোড কৰিবলৈ বিচাৰে বা আপোনাৰ এণ্ড্ৰইড স্মাৰ্টফোনৰ গেলাৰীত ছেভ কৰি ল'ব বিচাৰে বন্ধুসকল সেইটো ভিডিঅ' আপুনি অপেন কৰি ল'ব তাৰপিছত আপুনি কি কৰিব লাগিব আপোনাক মই সিম্পলি ইয়াত দেখাই আছোঁ বন্ধুসকল প্ৰথমতে মই মোৰ নিজৰ ৰেণ্ডম ভিডিঅ' এটা ইয়াত ছিলেক্ট কৰি ল'ম যিকোনো এটা ভিডিঅ' মই ইয়াত চাৰ্চ কৰি ল'ম চাৰ্চ কৰি লোৱাৰ পিছত যিটো ভিডিঅ' মই ডাউনলোড কৰিব বিচাৰিছোঁ সেইটো ভিডিঅ' মই ওলাই ল'ম ইয়াত দেখিছে মই ইয়াত চাৰ্চ কৰি লৈছোঁ আৰু ইয়াত মই কি কৰিম ইয়াত দেখিছে বিভিন্ন ধৰণৰ গান বা ভিডিঅ' আছে সেইসমূহ মই যদি ইয়াত অডিঅ' ডাউনলোড কৰিব বিচাৰোঁ অকল সেইটো ডাউনলোড কৰিব পাৰোঁ আৰু যদি মই ইয়াত কমপ্লিট ভিডিঅ'টো ডাউনলোড কৰিব বিচাৰোঁ ডাইৰেক্ট ভিডিঅ' ডাউনলোড কৰিব পাৰোঁ আমি কোনো ধৰণৰ এডিশ্যনেল এপ্লিকেশ্যন ব্যৱহাৰ নকৰাকৈ বন্ধুসকল তাৰ কাৰণে মই থ্ৰী ডট অপশ্যনত ক্লিক কৰিছোঁ আৰু ইয়াত দেখিছে ইয়াত এটা শ্বেয়াৰ বুলি অপশ্যন আছে আৰু এই শ্বেয়াৰ অপশ্যনত মই যেতিয়া ক্লিক কৰিম ইয়াত দেখিব কপি লিংক বুলি অপশ্যন এই কপি লিংক অপশ্যনটো আপুনি সিম্পলি ক্লিক কৰি দিব বন্ধুসকল কপি লিংক অপশ্যনত ক্লিক কৰাৰ লগে লগে আপুনি ইউটিউব এপ্লিকেশ্যনৰ পৰা বেক আহিব বন্ধুসকল বেক অহাৰ পিছত আপুনি সিম্পলি যিকোনো এটা ব্ৰাউজাৰ এটা অপেন কৰি ল'ব বন্ধুসকল ব্ৰাউজাৰ এটা অপেন কৰি লোৱাৰ পিছত আপুনি সেই ব্ৰাউজাৰটোত এটা ৱেবছাইট দেখিব বন্ধুসকল ইয়াত দেখিছে মই গুগল ক্ৰ'ম ব্ৰাউজাৰটো মই ইয়াত মোৰ এণ্ড্ৰইড ফোনত অপেন কৰি লৈছোঁ এণ্ড্ৰইড ফোনত যেতিয়া নেকি মই গুগল ক্ৰ'ম ব্ৰাউজাৰটো অপেন কৰি লৈছোঁ ইয়াত মই লিখিম YTMAT এনেকৈ লিখি মই চাৰ্চ কৰি দিম বন্ধুসকল YTMAT লিখি মই যেতিয়া নেকি চাৰ্চ কৰিম এতিয়া মোৰ ওচৰত এটা সিম্পলি পেজ আহিব যিটো পেজত দেখিবলৈ পাব বন্ধুসকল আপুনি সিম্পলি কোনো ধৰণৰ ইউটিউবৰ ভিডিঅ' বা অডিঅ' আপুনি সিম্পলি ফুল কোৱালিটি ডাউনলোড কৰিব পাৰে ইয়াত কোনো কোৱালিটি লুজ নহয় বন্ধুসকল তাৰ কাৰণে আপুনি ভিডিঅ'টো সম্পূৰ্ণ চাওক ইয়াত দেখিছে প্ৰথম যিটো ৱেবছাইট আহিছে মই সেইটো ক্লিক কৰি দিছোঁ আৰু কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ আহিছে এই পেজটোত আপুনি যিটো লিংক কপি কৰিছিল ইউটিউবৰ পৰা সেইটো পেষ্ট কৰি দিব আৰু পেষ্ট কৰি দিয়াৰ লগে লগে ইয়াত যিটো ভিডিঅ' আছে বা যিটো ভিডিঅ' আপুনি ডাউনলোড কৰিব বিচাৰিছে সেই ভিডিঅ'টো সিম্পলি ইয়াত লোড হৈ যাব বন্ধুসকল লোড হোৱাৰ লগে লগে আপুনি কি কৰিব পাৰিব ইয়াত চাই লওক প্ৰথমতে দেখিছে মই লিংকটো পেষ্ট কৰিছোঁ ইয়াত দেখিছে ভিডিঅ'টো আপ টু 1080p লৈ মই ডাউনলোড কৰিব পাৰোঁ ইয়াত দেখিছে MP3 ফৰ্মেটত ডাউনলোড কৰিব পাৰোঁ বা অডিঅ' ফৰ্মেটটো ডাউনলোড কৰিব পাৰোঁ ইয়াত দেখিছে মোক অডিঅ'টো লাগে চিম্পল অডিঅ' অপশ্যনত ক্লিক কৰি মই ইয়াত ডাউনলোড অপশ্যনত ক্লিক কৰিম আৰু যেতিয়া নেকি মই ইয়াত ডাউনলোড অপশ্যনত ক্লিক কৰিম ইয়াত দেখিছে অলপ সময় ল'ব লোড ল'ব কাৰণ বন্ধুসকল কনভাৰ্ট হৈ আছে অডিঅ'লৈ কাৰণ ভিডিঅ' ফৰ্মেটত আছে ইয়াত দেখিছে সিম্পলি কনভাৰ্ট হৈ আছে ভিডিঅ'ৰ পৰা অডিঅ'লৈ বন্ধুসকল মোক মাত্ৰ অডিঅ'টো লাগে যদিহে আপোনাক ভিডিঅ'টো লাগে আপুনি ভিডিঅ'টো ডাউনলোড কৰিব পাৰে ইয়াত দেখিছে ডাউনলোড MP3 বুলি এটা অপশ্যন আছে সেইটোত আপুনি সিম্পলি ক্লিক কৰি দিব আৰু যেতিয়া নেকি আপুনি ডাউনলোড MP3 অপশ্যনত ক্লিক কৰি দিব তেতিয়া আপোনাৰ এণ্ড্ৰইডৰ স্মাৰ্টফোনৰ গেলাৰীত এই যিটো আপোনাৰ ছং আছে বা ইয়াত যিটো ভিডিঅ'ৰ MP3 হ'ব সেইটো ছেভ হৈ যাব ইয়াত দেখিছে ডাউনলোড আৰম্ভ হৈ গৈছে আৰু কিছু সময়ৰ পিছতে মোৰ যিটো অডিঅ' আছে ভিডিঅ'ৰ পৰা বন্ধুসকল আশা কৰিলোঁ আজিৰ ভিডিঅ'টো আপুনি বুজি পালে যে কেনেকৈ আপুনি ইউটিউব এপ্লিকেশ্যনৰ পৰা কোনো ধৰণৰ এডিশ্যনেল এপ্লিকেশ্যন ব্যৱহাৰ নকৰাকৈ বন্ধুসকল সকলো ধৰণৰ গান বা ভিডিঅ' সিম্পলি ডাউনলোড কৰিব পাৰিব আপোনাৰ এণ্ড্ৰইড স্মাৰ্টফোনৰ গেলাৰীটো বন্ধুসকল আজিৰ এই ভিডিঅ'টো দেখিলে লগ পাম অন্য এটি ভিডিঅ'ত ধন্যবাদ জয় হম The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't